চিৰস্মৰণীয় ব্যক্তিত্ব সৈনিক শিল্পী বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ যুগজয়ী কবিতা হেৰ' বিপ্লৱী বিদ্ৰোহীবীৰ। হেৰ' বিপ্লৱী বিদ্ৰোহীবীৰ, তোল তোৰ অৱনত শিৰ। অতদিন তই আছিলি সশব্দ পৰ প্ৰদানত, নিৰ্যাতিত নিপীড়িত দলিত পতিত। আজি এই নতুন যুগত তই জাগ্ৰত, হেৰ' হেৰ' অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা। জল জল উঠ উঠ আন কাঢ়ি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰ কলা ৰেখা। তুলি ল তুলি ল সৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ। ভাং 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 কৰাৰ কপা শত অভিশাপপূৰ্ণ এই দুসময় দুৰ্গ। এই ৰাম নয় নাভিৰাম, কৃষক জনক সূতা গোসানী লক্ষ্মী সীতা, তোৰ অবিস্মিতা তোৰ শকতিত সুৰক্ষিতা। তই কৃষ্ণ সুদৰ্শন ধৰি শতৰো সংঘাৰী, ফুকি ফুকি পাঞ্চজন্য প্ৰণয় ধ্বনিৰে দশদিশ পৰিপূৰ্ণ শোষকৰ দল কৰ শূন্য। তই সব্যসাচী নৱ বৈষৰচী, অৰ্জুনৰ বিজয়ী গাণ্ডীৱ বাহুৰ বলেৰে ল তুলি ল নহবি নিৰ্জীৱ হৈ অগ্ৰসৰ, মধ্যম পাণ্ডৱ সমসংকুচিকৰ আলীয় ভংগীত বহি এৰ তোৰ প্ৰলয়ংকৰ পাৰ। পুৰণি নৰক্ষেত্ৰ কৰি চুৰমাৰ, স্ৰজ নৱ ধৰ্মক্ষেত্ৰ বুকুত ধৰাৰ এই অগ্নিগিৰিৰ অগণি উগাৰি, জ্বলা জ্বলা হতলক্ষ্য পাপ অনৰ্গল হৈ দাবানল। তই হিমগিৰি শৃংগ গগন চুম্বক উচ্চতা, এই প্ৰশান্তৰ গভীৰতা উৰ্মিময় মহাবিশালতা।